সন্ধানত নিজৰ মূল্যৱান সময় নষ্ট নকৰি মথুৰাপুৰ অঞ্চলৰ এজন যুৱক চৰাইদেউ জিলাৰ মথুৰাপুৰ অঞ্চলৰ এজন যুৱকে দাঙি ধৰিছে উৎকৃষ্ট নিদৰ্শন। আচলতে হাঁহ কুকুৰাৰ লগতে তেওঁ গাহৰি হাঁহ কুকুৰা আৰু মাছৰ লগতে তেওঁ আচলতে হাঁচি খেতিৰ জৰিয়তে স্বাৱলম্বী হোৱাৰ পথ তেওঁ বাছি লৈছে। আৰু পোনে পোনে মই আচলতে তেওঁ যি হাঁচি খেতিৰ যি হাঁচি গছৰ যি বাগান, সেই বাগান মই দেখুৱাবলৈ মোৰ কেমেৰা সতীৰ্থক মই অনুৰোধ জনাম। এয়া প্ৰায় 3000ৰো অধিক আচলতে হাঁচি গছ ইতিমধ্যে তেওঁ ৰোপণ কৰিছে আৰু ইয়াৰ পৰা তেওঁ মাহিলী আচলতে লাখ লাখ টকা তেওঁ উপাৰ্জন কৰিবলৈ সক্ষম হৈছে। আৰু তেওঁ আন কোনো নহয়, এই অঞ্চলৰে চৰাইদেউ জিলাৰ এসময়ৰ এটা জাতীয় সংগঠনৰ আচলতে গুৰি ধৰোঁতা ৰাণা ফুকন আছে। ৰাণা ফুকনৰ ওচৰলৈ মই পোনে পোনে যাব বিচাৰিম আৰু তেওঁৰ পৰা জানিব বিচাৰিম আচলতে তেওঁ মনলৈ এই হাঁচি গছৰ আচলতে বাগানৰ কথা কেনেকৈ আহিলে আৰু আপুনি হাঁচি গছৰ খেতি কৰি কেনেধৰণৰ উপাৰ্জন কৰিছে আৰু আপোনাৰ কি কি মানে বেলেগ বেলেগ ধৰক উপাৰ্জনৰ প্ৰক্ৰিয়া আপুনি আৰম্ভ কৰিছে। পোনপ্ৰথমে ধন্যবাদ জ্ঞাপন কৰিছোঁ আপোনালোক অহাৰ কাৰণে। আৰু কথাটো হ'ল কি, আমি বিশেষকৈ শিৱসাগৰ জিলাৰ পাৰ্টিকুলাৰ কিছুমান ঠাই আছে আমি খুব সৌভাগ্যবান বুলি ভাবোঁ, কাৰণ প্ৰকৃতিৰ সাংঘাতিক এটা অৱদান। মথুৰাপুৰ অঞ্চলতে হওক বা নামটি হওক, গোলাঘাটৰ বিভিন্ন প্ৰান্তত হাঁচি খেতিটোৰ বিষয়ে ৰাইজ এতিয়া সজাগ হৈছে। আচলতে এইটো খুব মানে অলপ সময়ৰ ভিতৰত হোৱা এটা প্ৰক্ৰিয়া নহয়। আমি যেতিয়া শুনিছিলোঁ 1973 1973 চনত আপুনি ভাবক, এজোপা গছ বিক্ৰী কৰি 1,00,000 টকা পাইছিলে, মানে পইচাৰ মূল্য 73 চনত কিমান হ'ব পাৰে, মানে আমাৰ অঞ্চলৰ আমাৰ বৰদেউতা হৈছে হয় আমাৰ পৰিয়ালৰ হয়। তাৰপিছত মানে মানুহৰ অলপ সজাগতা বাঢ়িলে যে এই গছজোপা কি ধৰণৰ গছ, যে এজোপা গছ বিকি মানুহ 1,00,000 টকা পাব পাৰি নেকি। তাৰপিছত সময় বাগৰি গ'ল, এতিয়া আপোনালোকে দেখিছে অকল মই বুলি নহয় মথুৰাপুৰ অঞ্চলত আপোনালোকে বিভিন্ন অঞ্চলত যাব পাৰে, এতিয়া হাঁচিটো এটা উদ্যোগ হিচাপে গঢ় লৈ উঠিছে। আৰু এটা ভাল কথা কি, অসম চৰকাৰেও গোলাঘাটত শুনামতে তেওঁলোকৰ এটা কিবা হাঁচিক লৈ গৱেষণা কেন্দ্ৰ এটা বঢ়াইছে বুলি শুনিছোঁ। যি কি নহওক, ইয়াত মই বুলিয়েই নহয় প্ৰায় মানে হাজাৰ হাজাৰ যুৱক হাঁচিক লৈ পিনে ইয়াত এটা আশাৰ সঞ্চাৰ বাতাৱৰণ সৃষ্টি হৈছে। আৰু এইটো সঁচা কথা, এজোপা হাঁচি আপুনি যদি প্ৰতিপালন কৰি 13-14 বছৰ বয়সত বিক্ৰী কৰিব পাৰে, ধৰি লওক আমি যেনেকৈ এটা LIC খোলোঁ, আপুনি যদি 5 জোপা গছ ভালকৈ ইয়াত ৰোপণ কৰিব পাৰে, প্ৰতিপালন বিশেষ কিন্তু প্ৰতিপালন কৰিব প্ৰয়োজন নাই হাঁচি গছত, দেখিব যে সেই 5 জোপা গছত আপোনাৰ মূল্য 12 বছৰ বা 15 বছৰৰ পিছত হয়তো 15-20 লাখ টকা পৰ্যন্ত হ'ব পাৰে। কিন্তু নহয় নহয় সেই 5 জোপাৰ কথা কৈছোঁ, কিন্তু তেতিয়ালৈ হয়তো আৰু বাঢ়ি গৈ থাকিব। হাঁচিৰ বজাৰখন চাহিদা দিনক দিনে বাঢ়ি গৈছে, এইটো আগতে মানুহবিলাকে ইমান বুজি পোৱা নাছিলে। এতিয়া যিহেতু আমি খেতি আকাৰে কৰিবলৈ লৈছিলোঁ, আগতে য'ত ত'ত পুলি 2 এটা ওলায়, এতিয়া মানুহে দেখিব নাৰ্চাৰী কৰি লৈছে, এতিয়া চবফালে হাঁচিয়ে হাঁচি দেখিব। আৰু এটা আপুনি সুধিছিলে যে বাকী মীন পালনৰ বিষয়ে সুধিছিলে, কাৰণ মই 2014 বৰ্ষতে গ্ৰেজুৱেশ্যন কমপ্লিট কৰি দেখিলোঁ যে চাকৰিৰ পিছত প্ৰায় 3 বছৰমান দৌৰিলোঁ, বৰ বিশেষ মানে একো লাভালাভ নহ'ল। পিছত ভাবিলোঁতো বহি থাকিলে নহ'ব, কাৰণ বয়সটোতো মানুহৰ ৰৈ নাথাকে। সেই অনুপাতে ভাবিলোঁ ককা দেউতাহঁতে দি থৈ যোৱা অজস্ৰ ইয়াত সম্পত্তি পৰি আছে দ মাটিবিলাক, কাৰণ এতিয়া অসমত ধানৰ বজাৰটো বৰ ভাল নহয় বা চাউলৰ বজাৰটো ভাল নহয়, ব্যতিক্ৰমী কিবা এটা কৰিব লাগিব। নামনি অসমত দেখিছোঁ মাছটোক এটা উদ্যোগ হিচাপে তেওঁলোকে লৈছে, আমিনো কিয় নোৱাৰোঁ। এটা সৰু ক্ষুদ্ৰ প্ৰচেষ্টা এটা কৰিছিলোঁ ভগৱানৰ কৃপাত, মোটামুটি এতিয়া ঠিকে আছে। আৰু ফাৰ্ম এখন 1000 কেপাচিটি মোৰ লোকেল মুৰ্গী ফাৰ্ম আছে, গাহৰিও ফাৰ্ম এখন চেষ্টা কৰিছোঁ, আৰু তাৰ লগতে মই স্থানীয় যুৱক কেইজনমানক সংস্থাপন দিবলৈ সক্ষম হৈছোঁ। এনেদৰে আগবাঢ়ি গৈছোঁ আৰু, বাকী ৰাইজৰো সহায় সহযোগিতা আছে, আপোনালোকে আশীৰ্বাদ কৰিব। আচলতে গুৰুত্বপূৰ্ণ কথা যে নিজৰ সংস্থাপন, নিজৰ কৰ্মসংস্থাপন পোৱাৰ লগে লগে আন কিন্তু বহুজনক আচলতে তেওঁ নিজৰ যি হাঁচি খেতিয়ে হওক বা অন্যান্য যি তেওঁলোকৰ ফাৰ্ম আছে, তেওঁৰ ফাৰ্ম আছে নিজৰ, সেই ফাৰ্মত কিন্তু কৰ্মসংস্থাপন দিছে। আৰু এটা কথা সুধিম, মনলৈ কেনেকৈ আহিলে যে হাঁচি খেতিয়েই কৰিম বা হাঁচি বাগানে খুলিম? নহয় এইটো আচলতে কি হয়, সময়ৰ আহ্বান প্ৰথম কথা। মই অলপ আগত আপোনাক ক'লোঁ নহয়, যেনেকৈ যেতিয়া গ্ৰেজুৱেশ্যন কমপ্লিট কৰিছিলোঁ এটা আশাবাদী আৰু চাকৰি পামেই পাম, তো এটা চবৰে থাকে, মই বুলি নহয় দিয়কচোন। যেতিয়া নিৰাশ হওঁগৈ, যেতিয়া মানে হতকাগ্ৰস্ত হওঁ, মানসিকভাৱে নানা ধৰণৰ চিন্তা আহে, কাৰণ বয়সটো ৰৈ নাথাকে, তেতিয়া আপোনাৰ মনত 1000টা প্ৰশ্ন আহিব, কি কৰিলে ভাল হয়, তো মনত এনেকৈ চিন্তাবিলাক আহিলে। আৰু মাজতে মই বিশেষকৈ আপোনালোক আজি সংবাদ মাধ্যম আহিছে, এটা কথা অসম চৰকাৰৰ বিভাগীয় কৰ্তৃপক্ষলৈ এটামান অনুৰোধ জনাম, যিহেতু মই এটা ব্যৱসায়ৰ লগত জড়িত, মানে গাহৰি উদ্যোগটোৰ কথা কৈছোঁ, আপোনালোকক মাধ্যমে মই এটাই অনুৰোধ জনাব বিচাৰিছোঁ, যিহেতু এতিয়া গাহৰিৰ দুৰৱস্থা, মানে খাটি খোৱা অসমীয়া ল'ৰাখিনিয়ে চলি আছে, এতিয়া আপোনালোকে চাব এইটো হৈছে কিন্তু চৰকাৰৰ ভুলৰ কাৰণে বুলি কওঁ, মই কোনো ইয়াৰ ৰাজনীতিৰ কথা ক'বলৈ যোৱা নাই। কথাটো হৈছে কি, আপোনালোকে দেখিব উত্তৰ প্ৰদেশ বা বাহিৰা ৰাজ্যবিলাকৰ পৰা আহি বিশেষকৈ মৰিয়নি অঞ্চলত গাহৰিবিলাক ইয়াত মানে তেওঁলোকে মজুত কৰেহি আৰু
গোটেই বাকী ৰাজ্য প্ৰান্তে প্ৰান্তে তেওঁলোকে এইবিলাক কেন্দ্ৰ স্থাপন কৰি লৈছে। কথাটো হৈছে কি বেমাৰী গাহৰিবিলাক আনিছে, তাৰপিছত সেই ৰোগটো চাৰিওফালে বিয়পি গৈছে। হৈছেগৈ কি আমাৰ আমাৰ স্থানীয় তাৰপৰা যিখন বজাৰ, যিহেতু বীজাণুটো বিয়পি গৈছে, আমাৰ সাংঘাতিক ৰূপে গাহৰি পালক যিসকল মানে হেৰি হৈছে, কি বুলি কয় আপোনাৰ, তেওঁলোকৰ লোকচানৰ সন্মুখীন হৈছে। মই এইটো কাৰণে অসম চৰকাৰক এটা অনুৰোধ কৰিম যে বিশেষকৈ আপোনালোকৰ পৰা মই যেনেকৈ আজি আত্মবিশ্বাসী হৈ ওলাই আহিছোঁ, হাজাৰ ধৰণে গাহৰি এটা পুহি পিনেও নিজক চলাৰ এটা বাট সুচল কৰি লৈছে, অন্ততঃ আপোনালোকে যিটো বাহিৰৰ পৰা অহা চিণ্ডিকেট সেইটো বন্ধ কৰি নিবনুৱা ল'ৰাখিনি চলি থাকি গাহৰিটোকে যদি পুহি তেওঁলোকে ঘৰৰ কাৰণে আশাৰ বতৰা সঞ্চাৰ আনিছে, সেইখিনি ক্ষেত্ৰত কিন্তু মই চৰকাৰলৈ এটা মোৰ অনুৰোধ যে এই বাহিৰা চিন্তিত তেওঁলোকে এটা উচিত পদক্ষেপ ল'ব বুলি মই আশা কৰোঁ। হাঁচি এতিয়ালৈকে আপুনি কিমান বিক্ৰী কৰিলে? হাঁচি হাঁচি মানে এতিয়া চাওক, হাঁচিটো প্ৰয়োজন সাপেক্ষে বিকি থকা হয়, মই বুলি নহয়, মই কৈছোঁৱে যে মথুৰাপুৰ অঞ্চলত প্ৰায় বছৰ যোৱা 15-20 বছৰমানৰ পৰা এইটো এটা উদ্যোগ হিচাপে মানুহে ল'বলৈ ধৰিছে। আৰু মোৰ যদি কোৱা যায় এতিয়া কেতিয়াবা যদি প্ৰয়োজন হয়, ধৰি লওক মই বছৰেকত 3 লাখ বা 4 লাখ পৰ্যন্ত মই হাঁচি বিক্ৰী কৰি দিওঁ। এতিয়া মোৰ গছ মজুত আছে, যদি বেপাৰীবিলাকৰ লগত মোৰ মনে মিলে যে মোৰ প্ৰয়োজন আছে, যদি 15-20 লাখ টকা হয়তো এনেকৈ বিক্ৰী কৰিব পৰা বল অৱস্থাত আছোঁ মানে। হয়, এতিয়া যিসকল অসমৰ যিসকল নিবনুৱা চুকে কোণে গাঁৱে ভূঞে যিসকল নিবনুৱা আছে, মাটি আছে কিন্তু অৰ্থৰ অভাৱত তেওঁলোকে একো কাম কৰিব পৰা নাই, সেইসকললৈ আহ্বান কি থাকিব যিসকলে এতিয়াও ধৰক উচ্চ শিক্ষা গ্ৰহণ কৰাৰ পিছতো আচলতে নিবনুৱা চাকৰি পিছত দৌৰি ফুৰিছে? এনেকুৱা নহয়, আপুনি এটা কিবা ব্যৱসায় কৰিবলৈ হ'লে যে লাখ টকা লাগিব এনেকুৱা কথা নহয়। মই প্ৰথম আৰম্ভ কৰিছিলোঁ মুৰ্গী ফাৰ্ম এখনৰ পৰা। যদি আপুনি লোকেল মুৰ্গী কেইটামান পোহে, 20টা কুকুৰা পুহিবলৈ মই নাভাবোঁ যে লাখ টকাৰ প্ৰয়োজন আছে। কথাটো বুজি পাইছেনে? মানে সেইধৰণে বস্তুটো সেই 20টাৰ পৰা 200টা হ'ল, 200টাৰ পৰা 400, লাহে লাহে গৈ থাকিব। আৰু ভাবোঁ যে চৰকাৰে যদি উচ্চ শিক্ষিত কিছুমান নিবনুৱা যুৱকসকলৰ কাৰণে কিছুমান যদি স্কীম হেৰি কৰে ভাল হয়, কিন্তু বিকল্প আছে যে অৰ্থ নাই বুলি কিন্তু আপুনি বহি থাকিব নোৱাৰিব, সমস্যাটো নহ'লে বাঢ়ি গৈ থাকিব, হাতে কামে লাগিব লাগিব, সেইটো একদম সঁচা কথা। কাৰণ মই নিজে ভুক্তভোগী এটা সময়ত, এতিয়া যি পাৰিছোঁ আৰু হৈছে, আপোনালোকে আপোনালোকৰ আশীৰ্বাদত, ৰাইজৰ আশীৰ্বাদত ধন্যবাদ। হয়, আচলতে এজন যুৱক, যিজন যুৱকে আচলতে চাকৰিৰ পিছে দৌৰি আচলতে মূল্যৱান সময় নষ্ট নকৰি তেওঁ নিজাববীয়াকৈ যি উদ্যোগ ল'লে, 3টাকৈ আচলতে ফাৰ্ম তেওঁ আছে, লোকেল মুৰ্গী, গাহৰি আৰু মাছৰ যি ফাৰ্ম আছে, আৰু লগতে তেওঁ সমান্তৰালভাৱে এই হাঁচি বাগান খুলি তেওঁ আচলতে এতিয়া নিবনুৱাসকলৰ বাবে এক আদৰ্শ হৈ পৰিছে। আৰু আমি NB নিউজৰ ফালৰ পৰা আচলতে ৰাণা ফুকন ডাঙৰীয়াক আমি শুভেচ্ছা জনাইছোঁ যে আগন্তুক দিনতো তেওঁ আচলতে এনেদৰে দুপেট দুপে উন্নতি কৰিছে।